এনেকুৱা ধৰণৰ কাৰ্ডটো আমি প্ৰায়ে ব্যৱহাৰ কৰি আহিছোঁ, এটিএম কাৰ্ডৰ ৰূপে, ডেবিট কাৰ্ডৰ ৰূপে বা ক্ৰেডিট কাৰ্ডৰ ৰূপে। কিন্তু আপুনি জানেনে আপোনাৰ সেই কাৰ্ডখনৰ পিছফালে থকা এনেকুৱা মেগনেটিক ষ্ট্ৰিপটোত আপোনাৰ কেনেকৈ এটা ইনফৰমেশ্যন ষ্ট'ৰ কৰি ৰাখিছে, আৰু আপুনি যেতিয়া পিছত সেই কাৰ্ডখন কোনো এটিএম মেচিনত বা পে'মেণ্ট কৰা মেচিনত বা বেংকৰ কোনো মেচিনত চুৱাইপ কৰে, কেনেকৈ গম পায় যে এই কাৰ্ডখনৰ গৰাকী কোন বা এই কাৰ্ডখন বেংকৰ কোনটো একাউণ্টৰ লগত কানেক্টেড কৰা আছে? আজি মই সকলো কৈ আছো এই ভিডিঅ'টোত। আজি মই আৰু এটা কথা ক'ম যে আজিকালি এটিএমৰ আগফালে এনেকুৱা ধৰণৰ কিছুমান চিপ দেখা যায়, মোবাইলৰ চিমৰ দৰে, এনেকুৱা ধৰণৰ এইটোৰ দৰে। চ' এই চিপটো বাৰু এটিএমৰ আগফালে কিয় দিছে বা এইটোৰ কি কাম, আজি সকলো কৈ আছো এই ভিডিঅ'টোত। চ' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাওক, এনেকুৱা ধৰণৰ কাৰ্ড আমি অনলি এটিএম, ডেবিট বা ক্ৰেডিট কাৰ্ড হিচাপে ব্যৱহাৰ নকৰোঁ, বিভিন্ন ঠাইত এনেকুৱা ধৰণৰ কাৰ্ড ব্যৱহাৰ কৰি আহিছোঁ। আজি যদি আপুনি এখন খুব ডাঙৰ হোটেলত যায়, হোটেলৰ ৰুম খুলিবলৈ আপোনাক চাবি নিদিয়ে, এনেকুৱা ধৰণৰ এখন কাৰ্ড দিব যিখন কাৰ্ড চুৱাইপ কৰি আপুনি নিজৰ ৰুমত প্ৰৱেশ কৰিব পাৰিব। চ' কেনেকৈ বাৰু? চাওক, অতি সহজ। এই পিছফালে যিটো মেগনেটিক ষ্ট্ৰিপ আছে, এই ষ্ট্ৰিপটোত মেগনেটৰ সহায়ত আমি কিছুমান ইনফৰমেশ্যন ষ্ট'ৰ কৰি ৰাখোঁ। আৰু কেনেকৈ ষ্ট'ৰ কৰি ৰাখোঁ আপুনি জানে? আমি যেতিয়া এটা ইনফৰমেশ্যন ইলেক্ট্ৰিকেলি ষ্ট'ৰ কৰিব লগা হয়, জাষ্ট দুটা নাম্বাৰৰ সহায়ত ষ্ট'ৰ কৰিব পাৰোঁ। এটা হৈছে জিৰ', আনটো হৈছে ওৱান। মানে আপোনাৰ এই কাৰ্ডখনৰ পিছফালেও জিৰ' ওৱান, জিৰ' ওৱান, জিৰ' জিৰ' ওৱান, ওৱান ওৱান জিৰ', এই জিৰ' আৰু ওৱান সংখ্যা দুটা বিভিন্ন ষ্টাইলত লিখি ৰখা হৈছে বা চিম্পল ভাষাত ষ্ট'ৰ কৰি ৰখা হৈছে। আৰু যি ছিষ্টেমত ষ্ট'ৰ কৰি ৰখা হৈছে, এই নাম্বাৰটোৰ লগত আগফালে যিটো নাম্বাৰ আছে, এই নাম্বাৰটোৰ এটা কানেকশ্যন আছে। আপোনাৰ কোনো বেংকৰ একাউণ্ট নাম্বাৰ এই কাৰ্ডখনত নাই, জাষ্ট এই কাৰ্ডখনৰ এটা নিজা নাম্বাৰ আছে, সেইটো হৈছে ইয়াত জিৰ' ওৱান, জিৰ' ওৱান, ওৱান ওৱান জিৰ', জিৰ' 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 ওৱান ওৱান জিৰ', এনেকুৱা ধৰণৰ এটা ছিষ্টেমৰ জিৰ' ওৱানটো যি ছিষ্টেমত লেখা হৈছে, আৰু আগফালে কাৰ্ডখনৰ নিজা নাম্বাৰ। যেতিয়া এই দুয়োটা নাম্বাৰৰ লগত বেংকৰ মানুহে আপোনাৰ সেই বেংকৰ একাউণ্টটো কানেক্টেড কৰি দিয়ে, তেতিয়া কাৰ্ডখনে কাম কৰিবলৈ আৰম্ভ কৰে। আৰু এই কাম কৰিবলৈ আৰম্ভ কৰাৰ যিটো প্ৰচেছ, সেই প্ৰচেছটো সহজ। আমি যেতিয়া চুৱাইপ কৰি দিওঁ যিকোনো এটা মেচিনত, তাত ইলেক্ট্ৰিকেল পাৰ্চৰ সহায়ত ইয়াত জিৰ' ওৱানটো কি ছিষ্টেমত লিখা আছে সেইটো কম্পিউটাৰে গম পায়, কাৰণ কম্পিউটাৰে অনলি দুটা ভাষাহে বুজিব পাৰে। আমি জানোৱেই, যাক আমি বাইনাৰী নাম্বাৰ বুলি কওঁ, এটা হৈছে জিৰ' আনটো হৈছে ওৱান। চ' পিছফালে লিখা থকা এই জিৰ' ওৱান, জিৰ' ওৱানটো ডিকোড কৰি ল'ব পাৰে, আৰু পিছত সেই কাৰ্ডখনে কৈ দিয়ে যে মই এইটো বেংকৰ লগত জড়িত বা মোৰ তাত এনেকুৱা ধৰণৰ ইনফৰমেশ্যন সোমাই ৰখা হৈছে। আৰু পিছত আপুনি জাষ্ট পিনক'ড মাৰি ফেলে চাৰিটা অংকৰ এটিএমৰ আপুনি পইচা উলিয়াব পাৰে। এতিয়া মেইন কথা, এটিএম এখনৰ আগফালে এনেকুৱা ধৰণৰ মোবাইলৰ চিপৰ দৰে এইটো কিয় দিছে? চাওক, মই যিটো ক'লো পিছফালে জিৰ' ওৱানটো বিভিন্ন ষ্টাইলত লিখা আছে মেগনেটিক ৰূপে, চ' এইটো অতি সহজে বাইপাছ কৰিব পৰা যায়। মানে হেকাৰে বা কিবাহে অতি সহজে গম পাব পৰা যায় যে জিৰ' ওৱানটো কি ছিষ্টেমত লিখা আছে, কিন্তু এইটো আগফালে যিটো চিপ আছে, এই চিপটো ইমান সহজে বাইপাছ কৰিব পৰা নাযায়। চ' চিপটো দিয়াৰ ফলত এই কাৰ্ডখনৰ ছিকিউৰিটি লেভেলটো আৰু অলপ বাঢ়ি যায়। সেইবাবে আজি প্ৰত্যেক কাৰ্ডতে আজিকালি এনেকুৱা ধৰণৰ চিপ দিয়া হৈছে যিটো ছিকিউৰিটিৰ বাবে। চ' আজিলৈ ইমানেই। আজি নিশ্চয় আপোনালোকে অলপমান কিবা, একদম টিকুটমান কিবা আইডিয়া পালে যে আপোনাৰ সেই কাৰ্ডখনে কেনেকৈ কাম কৰে। আৰু এবাৰ কৈ দিছোঁ, ইয়াত জিৰ' ওৱান, জিৰ' ওৱান, জিৰ' ওৱান ছিষ্টেমত জিৰ' ওৱানটো লেখা আছে বিভিন্ন ছিষ্টেমত, আগফালে এটা নাম্বাৰ আছে, যি দুটা নাম্বাৰ আপোনাৰ বেংকৰ একাউণ্টৰ লগত কানেক্টেড কৰা আছে, আৰু এটিএম মেচিনত চুৱাইপ কৰাৰ লগে লগে এটিএমে ইণ্টাৰনেটৰ সহায়ত চাৰ্চ কৰি গম পাব পৰা যায় যে এই দুটা নাম্বাৰ কোনটো বেংকৰ একাউণ্টৰ লগত মানে লিংক কৰা আছে, আৰু পিছত কাম কৰে
অতি সহজরূপে আরো বহুত কব লগা আছে মোর এটিএম কার্ডের উপর যে কেনে কই ম্যাগনেটিক ভাবে মানে স্টোর করে রখা হয় নর্থ আর পোল ডাইরেকশনত কেনে কই সেভ করে রখা হয় কিন্তু এইবিলাক বারো পিছত কম আজি জাস্ট এইখিনিয়ে কলু যদি ভিডিওটা ভাল লাগে ভিডিওটা লাইক করক সকললৈ শেয়ার করক যার যার এটিএম কার্ড আছে আর শেষত মোর এই চ্যানেলটো সাবস্ক্রাইব করক মাজত থকা দিবি নামৰ সিম্বলটো ক্লিক করে আজিলৈ ইমানে থ্যাংক ইউ।